বন্ধুসকল, আজি আপোনালোকৰ কাৰণে এনেকুৱা এটা মলম লৈ আহিছোঁ যিটো মলমে আপোনালোকৰ গাৰ যিকোনো খৰখজুৱতি নাইবা আন ড্ৰাই স্কিনৰ সমস্যাৰ পৰা আপোনালোকক বহুগুণে নিৰাময় বা নিৰামূল কৰি তুলিব পাৰে। এনেকুৱা এটা মলম আজি আপোনালোকৰ কাৰণে মই লৈ আহিছোঁ। বন্ধুসকল, প্ৰথমতে আলোচনা কৰিম এই মলমটো কেনেকৈ ব্যৱহাৰ কৰা হয় আৰু কিমান দিনলৈকে এইটো ব্যৱহাৰ কৰিব লাগে, ইয়াৰ লগত কি কেনেকুৱা ধৰণৰ টেবলেট খাব লাগে, সেই বিষয়ে আজি আপোনালোকক মই অৱগত কৰাম। বন্ধুসকল, দেখিবলৈ পাইছে 15 গ্ৰামৰ অৰ্কিড 4+ ক্ৰীম এটা। এই ক্ৰীমটো আপোনাৰ 4-5টা মলিকুলৰ দ্বাৰা তৈয়াৰী। ক্লোবেটাজল, প্ৰপাৰনেট, নিউমাইচিন, সালফেট এণ্ড মিকোনাজল নাইট্ৰেট ক্ৰীম। এইটো এটা অতি ভাল, মানে বহুত ভাল ক্ৰীম এটা। ইনকেমি কোম্পানীৰ দ্বাৰা মেনুফেকচাৰ। 15 গ্ৰামৰ ক্ৰীমটো প্ৰায় 80 টকা দামত আপোনালোকে যিকোনো ফাৰ্মাচীত আপোনালোকে অতি সহজতে লাভ কৰিব পাৰিব। এইটো জেনুইন এটা ব্ৰেণ্ড হয়। এইটো 15 গ্ৰামৰ ক্ৰীমটো আপোনালোকে যেনেকৈ দেখিবলৈ পাইছে 4-5টা মলিকুলৰ দ্বাৰা তৈয়াৰী। আপোনালোকৰ এইটো বিশেষকৈ খৰখজুৱতি নাইবা জাঙিয়াৰ তলত থকা যিকোনো ধৰণৰ স্কিনৰ সমস্যাৰ কাৰণে আপোনালোকে এইটো ব্যৱহাৰ কৰিব পাৰে। আপোনালোকৰ ছালত গুটিৰ নিচিনা হোৱা বা খজুলিৰ ভাৱ হোৱা, গামোচিৰ নিচিনা ওলাই সৰু সৰু পানীৰ নিচিনা গলি যোৱা, তেনেকুৱা সমস্যাত যদি আপোনালোকে ভোগে তেনেহ'লে আপোনালোকে এই ক্ৰীমটো ব্যৱহাৰ কৰিব পাৰে। 15 গ্ৰামৰ ক্ৰীমটো আপোনাৰ অতি কম দামত আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব। এইটো বিশেষকৈ এণ্টি ফাংগেল ক্ৰীম হিচাপে ব্যৱহাৰ কৰা হয়। আপোনালোকে ইয়াৰ লগত যদি 1 কেন 200 টেবলেট সপ্তাহত এটাকৈ খায় আৰু লগত যদি চেট্ৰিছ বা অল্ডে জাতীয় টেবলেট আপোনালোকে প্ৰতিনিশা এটা ব্যৱহাৰ কৰে, তেনেহ'লে আপোনালোকে 1 সপ্তাহত ইয়াৰ পৰা এটা ভাল ৰিজাল্ট পাব। আৰু এই বস্তুটো 1 কেন টেবলেটটো আপোনাৰ এণ্টি ফাংগেল এণ্টিবায়'টিক হয়। সেই বস্তুটো আপোনালোকে খোৱাৰ পিছত 1 সপ্তাহমান যদি খায় আপোনালোকে এটা ষ্টিপত 4টা টেবলেট পাই যাব। এই প্ৰতি সপ্তাহৰ মূৰে মূৰে এটা টেবলেট খাব আৰু এই মলমটো যদি আপোনালোকে ব্যৱহাৰ কৰে নিশ্চয় আপোনালোকে ইয়াৰ পৰা সুফল লাভ কৰিবলৈ সক্ষম হ'ব। বন্ধুসকল, ভিডিঅ'টো যদি ভাল লাগি থাকে ভিডিঅ'টো লাইক এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।